Namaskar, মই নিভাহতিয়া আপোনালোক সকলোকে আমাৰ অনুষ্ঠানলৈ স্বাগতম জনালো। আজি আমাৰ অনুষ্ঠানত অংশ গ্ৰহণ কৰিবলৈ আমন্ত্ৰণ কৰি আনিছো গুৱাহাটী বিশ্ববিদ্যালয়ৰ গ্ৰন্থাগাৰ বিভাগৰ প্ৰাক্তন অধ্যাপিকা ডক্টৰ অলকা বুঢ়াগোহাঁই। আৰু আজি আমাৰ অনুষ্ঠানৰ বিষয় হৈছে বৌদ্ধিক উৎকৰ্ষত গ্ৰন্থাগাৰৰ প্ৰভাৱ। বাইদেউ, আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনালো। নমস্কাৰ বাইদেউ। মানৱ জীৱনৰ সভ্যতাৰ বাটত আগবাঢ়ি যাওঁতে আপুনি বিভিন্ন উপাদানৰ ভিতৰত গ্ৰন্থৰ নাম ল'বনে? নিশ্চয়, কাৰণ সভ্যতাৰ অমূল্য সম্পদ গ্ৰন্থ। কাৰণ জ্ঞান বিজ্ঞান বা সাহিত্য সংস্কৃতি এই সকলোবিলাকেই গ্ৰন্থত লিপিবদ্ধ হৈ থাকে আৰু সেয়ে আমাৰ সম্পদ, ঐতিহাসিক সম্পদ আৰু ঐতিহ্যপূৰ্ণ সম্পদ। গতিকে তুমি যিটো কথা কৈছা সেইটো নিশ্চয় সঁচা। বাইদেউ, যিকোনো এটা বস্তু ৰখাৰ বাবে এটুকুৰা নিৰাপদ আৰু এটুকুৰা খুব সুন্দৰ সুবিধাজনক স্থানৰ প্ৰয়োজন। অন্যথা সেই বস্তুবোৰ যিমানেই মজবুত নহওক লাগে বা যিমানেই মূল্যৱান নহওক লাগে তাৰ স্থায়িত্ব আমি আশা কৰিব নোৱাৰোঁ। আমাৰ গ্ৰন্থ ৰখাৰ ক্ষেত্ৰত গ্ৰন্থাগাৰৰ কথাটো তেনেকুৱাই হৈছে নেকি বাৰু? তেনেকুৱাই, ইয়াত অৱশ্যে দুবিধ আছে। কিছুমান মানে গ্ৰন্থাগাৰ কিছুমান আৰ্কাইভছৰ নিচিনা, তাৰমানে পুৰণি বস্তুবিলাকো ৰাখিব পাৰি, আৰু আন কিছুমান হৈছে কি যিটো ফাংচনেল বুলি কয়, তাৰমানে যিখিনি দৰকাৰ একৰ্ডিং টু ডিমাণ্ড, তাৰমানে চাহিদা অনুসৰি কিতাপ পত্ৰ ৰখা হয়। তেনে সেইকাৰণে যিয়ে নহওক কিন্তু মষ্ট এক্সেচিবল পাৰ্ট অফ দি প্লেচ বুলি কয়, তাৰমানে কলেজ এখনতো যিটো আটাইতকৈ সুবিধাজনক ঠাই, এই তাত মানে গ্ৰন্থগাৰটো থাকিব লাগে। আৰু এখন ঠাইত যদি ৰাজহুৱা পুথিভঁৰাল হয় তেতিয়াহ'লেও সেইটো যাতে সকলোৱে যাব পাৰে এনেকুৱা ধৰণৰ ঠাইত হ'ব লাগে। আৰু গ্ৰন্থগাৰটো সদায় মানে সুৰক্ষিত হ'ব লাগে, সংৰক্ষণৰ কাৰণে সুৰক্ষিত সদায় হ'ব লাগে। আৰু সেইকাৰণে আমি গ্ৰন্থগাৰত আমি যদিও এটা কালেকশ্যন অফ বুকছ বুলি কওঁ, আৰু সেইটো হৈছে কি অৰ্গেনাইজ ফৰ ইউজ, তাৰমানে সেইটো আমি অৰ্গেনাইজ কৰি পেলাওঁ, তাৰমানে সুশৃংখলিতভাৱে যাতে পঢ়ুৱৈয়ে পঢ়িব পাৰে বা বিচাৰিব পাৰে সেইধৰণে সুশৃংখলাবদ্ধভাৱে থকা যায় তাৰ যিখিনি মানে গ্ৰন্থ আছে। আৰু আজিকালি গ্ৰন্থ মানে অকল প্ৰিণ্টেড কিতাপ পত্ৰই নহয়, আজিকালি ধৰা তোমাৰ ইলেক্ট্ৰনিক মাধ্যমতো আমি কিতাপ পত্ৰ দেখোঁ, যেনেকৈ ধৰা চি ডি এখন হ'ব পাৰে, পেন ড্ৰাইভ এটা হ'ব পাৰে, আৰু কেতিয়াবা অনলাইন ইণ্টাৰনেটত কেতিয়াবা আমি বস্তুবোৰ থৈ দিওঁ, সেইটোও হ'ব পাৰে। সেইকাৰণে এটা গ্ৰন্থগাৰ আগতে যিদৰে তাৰ মানে যিটো ফিজিকেল আইডেণ্টিটি আছিলে সেইটো নাই এতিয়া। এতিয়া এটা গ্ৰন্থগাৰে বাহিৰৰ লগতো মানে সংযোগ ৰাখিব পাৰে, সেইকাৰণে আমি আজি দেখিছোঁ যে স্পেচ আৰু টাইম সেইটো তাৰ লিমিটেশ্যনটো ভাঙি গৈছে। কাৰণ তুমি যিকোনো সময়তে এটা গ্ৰন্থগাৰত ইণ্টাৰনেটৰ জৰিয়তে কি আছে পাব চাব পাৰা আৰু ডাউনলোড কৰিব পাৰা, তাৰমানে সেইবিলাক আজিকালি লাইব্ৰেৰীবিলাক মানে অকল প্ৰিণ্টেড মেটেৰিয়েলছ নাথাকে, এইটো ইলেক্ট্ৰনিক মিডিয়ামো থাকে, গতিকে সেইবিলাকক হাইব্ৰিড লাইব্ৰেৰী বুলি কয়, হাইব্ৰিড লাইব্ৰেৰী। সেইকাৰণে স্পেচ আৰু টাইমৰ যিটো লিমিটেশ্যন সেইটো নোহোৱা হৈ গ'ল, যিকোনো সময়তে মই পাৰোঁ আৰু জৰিয়তৰ পৰা মই বিচাৰিব পাৰোঁ। আৰু এই লাইব্ৰেৰীটো যিকোনো পৃথিৱীৰ যিকোনো লাইব্ৰেৰীৰ লগতে সংযুক্ত হৈ থাকিব পাৰে, যদি মডাৰ্ণ লাইব্ৰেৰী হয়। এতিয়া আমি গোটেইবিলাক লাইব্ৰেৰী মডাৰ্ণ হোৱা নাই, তথাপি কিছু কিছু হৈছে, মানে পাৰ্টলি হৈছে আৰু। তাৰমানে পৃষ্ঠা লুটিওৱা গ্ৰন্থখনে অকল গ্ৰন্থাগাৰৰ ভিতৰত অন্তৰ্ভুক্ত নহয়, আমি তাতো পৃষ্ঠা লুটিয়াব পাৰোঁ, তাতো লুটিয়াব মানে হাতেৰে ব্যৱহাৰ যিটো শব্দ সেইটো নহ'ব পাৰে। বাইদেউ, এই মানৱ গ্ৰন্থ ৰখাৰ আৱাসস্থান গ্ৰন্থাগাৰ, এই গ্ৰন্থাগাৰটো মানৱ জীৱনত কিমান প্ৰয়োজনীয়, আমি ধৰা মানে মিল্টনৰ এটা কথা আছে, মিল্টনে কৈছিলে যে এ গুড বুক ইজ দ্য প্ৰেচিয়াছ লাইফ ব্লাড অফ এ মাষ্টাৰ স্পিৰিট এম্বাল্ড এণ্ড ট্ৰেজাৰ আপ অন পাৰ্পাছ টু এ লাইফ বিয়ণ্ড লাইফ।
তাৰমানে মহৎ লিখক এজনৰ এইটো লাগিলে মানে বিষয়তে হওক বা সাহিত্যতে হওক তেওঁ গোটেই জীৱনৰ অভিজ্ঞতা বা যিটো সত্যানুসন্ধান সেইটো তেওঁ লিপিবদ্ধ কৰি যায় সেয়ে আমাৰ কাৰণে সাংঘাতিক ধৰণৰ এটা ৰিচোৰ্চ হৈ পৰে আৰু গতিকে আমি গ্ৰন্থ অবিহনে এটা সভ্যতা জীয়াই থাকিব নোৱাৰে আৰু সেই গ্ৰন্থই অতীত বৰ্তমান আৰু ভৱিষ্যতৰ এটা যোগসূত্ৰ আনি দিয়ে যোগসূত্ৰ আনি দিয়ে আৰু যদি আমি গ্ৰন্থ নপঢ়োঁ মানে গ্ৰন্থ ধৰা এতিয়া ধৰিলোঁ কাৰ্ল মাৰ্ক্সৰ কাৰ্ল মাৰ্ক্সৰ ডাচ কেপিটেল সেইখনে মাৰ্ক্সিজিমৰ কাৰণে তেওঁ মানে সেইখন কিতাপ লিখিবৰ কাৰণে ব্ৰিটিছ মিউজিয়ামত বছ মানে দিনৰ পিছত দিন গৈছিলে আৰু তাত ৰেফাৰেঞ্চবিলাক 1000 ৰেফাৰেঞ্চ আছে আৰু আনহাতে ধৰা তুমি টলষ্টয় ৱাৰেন পিচ আনা কাৰেনিনা এই মানে যদিও এইবিলাক উপন্যাস কিন্তু তাত তেওঁৰ যিটো মানে ভিজন সেইটো প্ৰকাশ কৰি পেলাই তাৰপিছতে সেইবিলাকেই ৰাছিয়ান ৰিভলিউশ্যনক মানে প্ৰভাৱিত কৰিছিল গতিকে এই এনেধৰণৰ যদি ধৰা বিশেষ বিশেষ বিষয়ত এই আনকি সাহিত্যটো সকলো আচলতে সত্যানুধান হয় সেই সত্য সত্যবিলাক যেতিয়া তেওঁলোকে আৱিষ্কাৰ কৰে সেইটো আমি যদি নপঢ়োঁ তেতিয়া আমি আচলতে সভ্য মানুহ হ'ব নোৱাৰোঁ মই ইয়াতে এটা এক্সাম্পল এটা দিব পাৰোঁ মানে অলপতে এটা এটা ইংলেণ্ডৰ এটা কোনোবা এটা সন্থাই মানে এটা ছাৰ্ভে কৰিছিলে সেই ছাৰ্ভেটোত পাইছিলে যে এদিন বৰাত প্ৰতি মানে 100,000 মানুহৰ ভিতৰত আটাইতকৈ বেছি লাইব্ৰেৰী আছে আৰু আটাইতকৈ কম আছে ডুবাইত আছে কিন্তু আমি পাছত যদি আমি চালোঁ যে ডুবাইৰ যিটো মানে GDP বুলি কয় সেইটো বহুত বেছি আৰু এদিন বৰাত কম তেওঁলোকৰ মানে জীৱনৰ মানে কি আৰু যিটো মানে প্ৰাচুৰ্য খুব বেছি কিন্তু পাছত আৰু আমি চালোঁ চাই পেলাই দেখিলোঁ যে মানে নবেল বঁটা কোনে পাইছে তেতিয়া আমি দেখিলোঁ এদিন বৰাত 20 পাইছে আৰু ডুবাইত এগৰাকীও নাই এগৰাকীও নাই প্ৰয়োজন আপুনি সঁচাই এইটো বাৰু সুন্দৰ আপুনি এটা উদাহৰণ হয় হয় বাৰু আপুনি কাৰ্ল মাৰ্ক্সৰ কথা ক'লে আপুনি ব্ৰিটিছ মিউজিয়ামৰ কথা ক'লে আপুনি তাৰ পুথিভঁৰালৰ কথা ক'লে বাৰু তাতে কাৰ্ল মাৰ্ক্সৰ যিখন চকী বহিছিলে এতিয়াও কাৰ্ল মাৰ্ক্স বুলি লিখা আছে বাৰু এই গ্ৰন্থাগাৰ ধাৰণাটো এইটোতো বহুত পুৰণা নহয় জানো এইটো মানে অতীজৰ পৰাই আহিছে এইটো এতিয়া মানে কি নৰনাৰায়ণে যেতিয়া ৰাম সৰস্বতীক মহাভাৰতখন অনুবাদ কৰিবলৈ দিছিলে তেতিয়া সংস্কৃতৰ পৰা অসমীয়ালৈ অনুবাদ কৰিবলৈ দিছিলে তেতিয়া তেওঁ দৰবাৰৰ পৰা বহুতো কিতাপ ৰাম সৰস্বতীৰ ঘৰলৈ দিছিলে আৰু সেই কিতাপখিনি গৰুগাইত লৈ গৈছিলে গতিকে তাৰ পৰা আমি অনুমান কৰিব পাৰোঁ নহয় জানো অতীজতো আছিলে খালি পাৰ্থক্যটো হৈছে কি অতীজত যিবিলাক গ্ৰন্থাগাৰ আছিলে সেইবিলাক মাত্ৰ ছিলেক্টিভ মানুহকহে ব্যৱহাৰ কৰিব দিছিলে মানে ডেমোক্ৰেচি যিটো মানে ভাৱটো ডেমোক্ৰেচি যিটো কনচেপ্ট সেইটো ফ্ৰেঞ্চ ৰিভলিউশ্যন নহালৈকে নাছিলে মানুহৰ মাজত গতিকে অতীজৰ গ্ৰন্থাগাৰবিলাক অকল লিমিটেড মানে নাম্বাৰ অফ পিপল তেওঁলোকেহে ব্যৱহাৰ কৰিব পাৰিছে জনসাধাৰণে নোৱাৰিছিলে ফ্ৰেঞ্চ ৰিভলিউশ্যনৰ পাছত যেতিয়া ডেমক্ৰেটিক কনচেপ্টটো আহিলে তেতিয়া লাহে লাহে ৰাজহুৱা পুথিভঁৰাল আৰম্ভ হ'ল সেই ৰাজহুৱা পুথিভঁৰালত সেইকাৰণে তাত কোনো লিমিটেশ্যন নাই তুমি ধৰা ধৰ্ম বৰ্ণ তাৰপিছতে ধৰা সামাজিক প্ৰতিষ্ঠান নিৰ্বিশেষে লিংগ বয়স নিৰ্বিশেষে প্ৰতিজন মানুহেই প্ৰতিজন মানে নাগৰিকেই ব্যৱহাৰ কৰিব পাৰে সেইটো ৰাজহুৱা পুথিভঁৰালৰ সেইবিলাকত বেছি গুৰুত্ব দিয়া হৈছিলে ধৰ্মীয় গ্ৰন্থবিলাকত আৰু অৱশ্যে আমি ক'ব পাৰোঁ যে অসমত অসমত আহোম ৰাজত্বৰ পৰা তাৰমানে 1200 পৰা তেতিয়াৰ পৰা এই যে বুৰঞ্জী লিখাৰ মানে প্ৰথা আছিলে সেইকাৰণে তেওঁলোকৰ এখন গন্ধিয়া ভঁৰাল বুলি কয় গন্ধিয়া বৰুৱাই গন্ধিয়া ভঁৰালত গোটেই মানে যি যি হৈছে গোটেইবিলাক লিখি থৈ যায় মানে গন্ধিয়া ভঁৰাল তাতে মানে থৈ দিয়ে আৰু সেইকাৰণে গন্ধিয়া মানে কি আৰু সেই কিছুমান গুণ থকা বস্তু তাত দিয়ে যাতে বস্তু নষ্ট নহয় কিতাপ পত্ৰ নহয় সেইকাৰণে গন্ধিয়া ভঁৰাল বুলি কয় গন্ধিয়া সেইখিনি সময়ত
কি কৰিছিলে অৱশ্যে মই নাজানো কীটনাশক কিবা কৰিছিলে তেওঁলোকে মানে আমাৰ যিটো মানে ইণ্ডিজেনাছ প্ৰথা সেইমতে কৰিছিলে আৰু সেইটো নিশ্চয় ৰদাইছিলেও আৰু গন্ধীয়া ভঁৰালত কি দিছিলে অৱশ্যে মই ঠিক ক'ব নোৱাৰিম এতিয়া আমাৰ বৰ্তমানে অৱশ্যে আমি যিবিলাক হেৰি কৰোঁ আমি প্ৰিভেণ্টিভ কনজাৰ্ভেশ্যন বুলি কওঁ তাৰপিছতে হেৰি ধৰা শেষত মানে তাৰ পাছতে আমি ধৰা প্ৰিভেণ্ট কৰোঁ প্ৰথমতে যাতে বেষ্টটো বস্তুবোৰ নষ্ট নহয় বাইদেউ আৰু এটা কথা আমাৰ ভাৰতবৰ্ষতো এইটো কম নাছিলে মানে আমি অসমৰ কথালৈ পিছত আহিম ভাৰতবৰ্ষত এইটো এতিয়া আমি এটা নালন্দা বিশ্ববিদ্যালয় নালন্দা বিশ্ববিদ্যালয় 60টা বিষয় আছিলে আৰু তাত মানে 1000 গৰাকী মানে তাত শিক্ষক আছিলে আৰু তাত যিটো গ্ৰন্থাগাৰ সেই গ্ৰন্থাগাৰটো বোলে এবাৰ জুই লাগিছিলে জুই লাগিছিলে মানে সেইটো কাৰোবাৰ কিবা অভিসন্ধি আছিলে লগাই দিছিলে আৰু কেই জুই নুমাবৰ বাবে আমাৰ ইয়াতো এতিয়া ফায়াৰ ব্ৰিগেড তেতিয়াৰ দিনত নাছিল কেই জুই লাগিয়েই আছিলে ছমাহ বোলে একেৰাহে জুই লাগি গ্ৰন্থবোৰ শেষ কৰিছিলে ছমাহ লাগি থকা মানে কিমান গ্ৰন্থ আছিল গতিকে সেই সময়ত গ্ৰন্থ কিমান বেছি আছিলে হয় মানে আচলতে ঘটনাটো হৈছে কি তাৰ আগতে বৈদিক সভ্যতা বৈদিক সভ্যতাত মৌখিক আছিলে মোৰ কথাবিলাক মই তোমালৈ দিলোঁ মানে মৌখিকভাৱে এই যেতিয়া বুদ্ধিজিমৰ সময়ত কিন্তু এইটো লাহে লাহে মানে লিপিবদ্ধ আৰম্ভ কৰিলে সেই তেতিয়াই নালন্দা বিশ্ববিদ্যালয় বা এনেকুৱা ধৰণৰ বিশ্ববিদ্যালয়বিলাকত গ্ৰন্থগাৰ আহিছে আৰু গ্ৰন্থগাৰটোৱে মূল আছিলে তেওঁলোকৰ শিক্ষাৰ বা ডিছকাশ্যনৰ গোটেইখিনি কথা তাতেই আছিলে মানে গ্ৰন্থগাৰবিলাকতে অকল ভাৰততে নহয় পৃথিৱীৰ বহু ঠাইত তেনেকুৱা গ্ৰন্থগাৰ আছিল কিন্তু ঠিক তেনেকৈ ভাৰতত যেনেকৈ হৈছে সেই গ্ৰন্থগাৰবিলাক ধ্বংস কৰি দিয়ে তাৰমানে কোনোবাই যদি মানে জয় কৰে ধৰা এলেকজেণ্ড্ৰিয়াৰ তুমি ক্লিঅ'পেট্ৰাৰ যিখন আছিলে সেইখন যে চিনেমাখন তাত আমি দেখিছিলোঁ যে সেই এলেকজেণ্ড্ৰিয়াৰ লাইব্ৰেৰীটো পুৰি আছে তাৰমানে আক্ৰমণ যেতিয়া কৰিলে কৰি পেলাই সেইটো পুৰি পেলালে ঠিক তেনেকৈ বহুত চাইনাটো তেনেকৈ পুৰি পেলাইছে আমাৰ অসমতো অসমত তুমি জানা যে কিতাপ পত্ৰবিলাক বহুত পুৰি পেলাইছিলে যিহেতু আমাৰ এগৰাকী মানে বিশিষ্ট ব্যক্তি সেই সময়ৰ তেখেতৰ মানে জীৱনৰ মানে তেখেতৰ অৰিজিনৰ সম্পৰ্কত অলপমান বেয়া কথা লেখা আছিলে গোটেইখিনি সেইকাৰণে পুৰি পেলালে তেওঁলোকে পুৰি পেলাওঁতে আমাৰ এই অতীতৰ যিটো ঐতিহ্য সেইটো বহুতখিনি নোহোৱা হৈ গ'ল এতিয়া আমাৰ কিতাপ পত্ৰ কমি গ'ল অসমত হয় তাৰমানে আমাৰ গন্ধীয়া ভঁৰালত যিবিলাক আছিলে সেইবিলাকো পুৰিলে পুৰি পেলালে তেনেকুৱাই হয় হয় এতিয়া সেইকাৰণে আমি যদি ধৰা গোটেই বস্তুবিলাক ডিজিটেল কৰোঁ মানে ইলেক্ট্ৰনিক মাধ্যমত এতিয়া NML নেশ্যনেল মিছন অফ লাইব্ৰেৰীজ এটা কেন্দ্ৰীয় চৰকাৰে কৰিছে সেই তেওঁলোকে নেশ্যনেল ডিজিটেল লাইব্ৰেৰী কৰিব খুজিছে তাৰমানে আমি গোটেই যিমানবিলাক আমাৰ ভাৰতৰ ওপৰত লিখা ভাৰতত লিখা গোটেই বস্তুবিলাক ডিজিটেল হ'ব ডিজিটেল হ'লে অনলাইনত থাকি যাব পুৰিলে পুৰিব নোৱাৰে কোনোবাৰ পুৰিব কোনেও নোৱাৰে সেইটো আৰু হেৰিত থাকি যাব আৰু ৱেবত থাকি যাব বাইদেউ ৰাজহুৱা গ্ৰন্থাগাৰবিলাক জাতি ধৰ্ম বৰ্ণ লিংগ বয়স নিৰ্বিশেষে এটা বিনামূলীয়াভাৱে সকলোৱে পঢ়িব পৰা এটা মই সেইটো কৈছোঁ কিন্তু প্ৰকৃততে ইয়াৰ সংজ্ঞাটো ইউনেস্কো আৰু ইফলা হৈছে কি ইণ্টাৰনেশ্যনেল ফেডাৰেশ্যন অফ লাইব্ৰেৰী এছ'চিয়েশ্যন মই তেওঁলোকৰ হেৰিটো কৈ দিছোঁ দ্য ইফলা ডিফাইন্স 1985 এ পাব্লিক লাইব্ৰেৰী এজ এ লাইব্ৰেৰী এষ্টাব্লিছ এণ্ড ফাইনেন্স বাই লোকেল or in some cases central government body or by some other organization authorized to act on its behalf available without bias or discrimination to all who wish to use it aur anhate tumi UNESCO public libraries manifesto 1992-93 aur ekhon third revision to asile 1994 ekhonot proclaims its belief in public library as a basic instrument in promoting peace and understanding and as a vital force ensuring free and direct access to knowledge information and culture independent decision making
individual development and freedom of expression, providing lending of collections, supporting reading and ensuring literacy, making available all forms of documents and all kinds of information to which the general public has access, building a gateway to the world of information and cultural experience at a local level, ensuring continuing lifelong education, communicating knowledge and awareness of cultural heritage, and promoting dialogue and cultural exchange among people, regions and nations. খুব ডাঙৰকে দীঘলকে দি দিছে, তাৰমানে তাত মানে তুমি ধৰা কোনো ধৰ্মভিত্তিক তাত নাই, কোনো পলিটিকেল এফিলিটি তাত নাই, সকলো মিলন কেন্দ্ৰ, সকলো মিলিব পাৰে, তাৰমানে সেই বৌদ্ধিক যিটো দিশে দিটো সকলোৰে অধিকাৰ আছে তাক মানে উৎকৰ্ষ কৰিব কাৰণে। বাইদেউ, সেই দৃষ্টিৰে যদি চাওঁ আমাৰ ইয়াৰ ৰাজহুৱা লাইব্ৰেৰী চাওকচোন ইমান কম, এতিয়া যিবিলাক অনুষ্ঠানত, এতিয়া ধৰি লওক কটন কলেজৰ লাইব্ৰেৰীটো আনুষ্ঠানিক যিবিলাক আছে, অনুষ্ঠানবিলাকৰ লগত জড়িত গ্ৰন্থাগাৰবিলাক, তেওঁলোকেহে সেইবিলাক ব্যৱহাৰ কৰিব পাৰে। কিন্তু আমাৰ চাওক এতিয়া মই এটা তথ্য পাইছো যে আমাৰ ডাউন টাউনৰ ওচৰৰ পৰা চাংমাইলৈকে প্ৰায় 60খন মদৰ দোকান, বিভিন্ন জেগাত বেছি দূৰ যাব নালাগে, চবে এটা অভাৱ অনুভৱ কৰে। তাত মল এখন আছে, ইয়াতো মল এখন দৰকাৰ, তাত হস্পিটেল আছে, ইয়াতো এখন দৰকাৰ, ঔষধৰ দোকান তাত আছে, ইয়াতো দৰকাৰ, শাক পাচলিৰ দোকানো সেয়া মানুহৰ মানে কি চাহিদা অনুপাতে দিয়ে। কিয় অনুভৱ কৰা নহয় যে গ্ৰন্থাগাৰটো দৰকাৰ? ইমান দূৰত্বত ডিষ্ট্ৰিক্ট লাইব্ৰেৰী কিমান দূৰ, কিমান ঠায়ে ঠায়ে আমাৰ যদি গ্ৰন্থাগাৰ হয় তেতিয়াহ'লে মানে কিমান সুবিধা হ'ব মানুহবিলাকৰ। এতিয়া বৌদ্ধিক দিশটো উৎকৰ্ষটোৱে হৈছে এখন দেশৰ, এখন সমাজৰ সকলো উৎকৰ্ষৰ মানে মেইন কেন্দ্ৰ। গতিকে এই বস্তুটো কৰিবৰ কাৰণে ৰাজহুৱা লাইব্ৰেৰীবিলাক, ৰাজহুৱা গ্ৰন্থাগাৰবিলাক ঠায়ে ঠায়ে নালাগেনে বাৰু? সেইটো খুবেই দৰকাৰ, কিন্তু মানে দুখৰ বিষয় যে আমাৰ চৰকাৰ আৰু আমাৰ নাগৰিকেও এইটো জোৰ নিদিয়ে, নিবিচাৰে তেওঁলোকে। তাৰমানে এতিয়া আমি যে নেটৱৰ্ক অফ, আমি কৈছোঁ যে নেটৱৰ্ক অফ কি বুলি কয় এইবিলাক মানে মদৰ দোকান, কিন্তু তাত থাকিব লাগিছিলে নেটৱৰ্ক অফ লাইব্ৰেৰীজ। আৰু এইটো বস্তু মানুহবিলাকে এতিয়া কিছুমান সময় এনেই কটাব লগা হ'ল। ধৰি লওক ডিব্ৰুগড়ৰ পৰা এজন মানুহ গুৱাহাটীলৈ কাম কৰিবলৈ আহিলে, ৰাতিপুৱাতে ছেক্ৰেটেৰিয়েটত কামটো হৈ গ'ল, দিনটো তেওঁ অনাই বনাই ফুৰিব লাগিব, কিবা লাইব্ৰেৰী এটা থাকিলে তাৰ লাইব্ৰেৰীত কিমান সোমাই পেলাই তাত দুটা কথা শিকি, সেই দুটা কথা তেওঁ ঘৰ পৰিয়ালটোত গৈ মেলি দিব পাৰিব, তেওঁ পৰিবাৰে শিকিব, ল'ৰা ছোৱালীকেইটাই শিকিব। এতিয়া চাওক, মই দেখিছো স্কুলবিলাক ইংৰাজী মাধ্যমৰ স্কুলবিলাকো গলিয়ে গলিয়ে হৈছে, কিন্তু তাৰপিছত গোটেইখনে হৈছে বিশ্ববিদ্যালয়, এতিয়া বহুতত হৈছে বিশ্ববিদ্যালয় বটল চলা নিচিনাই হৈছে, তেনেকুৱাই হৈছে। কিন্তু লাইব্ৰেৰীটোৰ অভাৱটো, গ্ৰন্থাগাৰৰ অভাৱটো কিয় অনুভৱ কৰা নাই বা সচেতনতা আমাৰ অহা নাই, সেইটোৱে ডাঙৰ কথা। আৰু সেইটোৰ কাৰণে আমি অশেষ চেষ্টা কৰিছোঁ, আৰু আমি অসম পুথিভঁৰাল সংঘই, আমি প্ৰথম আমি কিতাপ পঢ়োৱা হওক বুলি পেলাই আমি এটা আৰম্ভ কৰিছোঁ, মানে প্ৰথমতে ৰেলী এটা কৰিছিলোঁ, ধৰ আমাৰ যিটো অসম পুথিভঁৰাল সংঘ 75 বছৰ পাৰ হৈ গ'ল, তেতিয়া আমি ৰেলী এটা কৰিছিলোঁ। আমি বুলি কৈছোঁ আৰু, মই বুলি নহয় আৰু, আছিলে অংশ লৈছিলে, আৰু বহুত মানে তাত মানে অন্য অন্য ধৰক গুৱাহাটী আমাৰ ইউনিভাৰ্চিটি উইমেন এছ'চিয়েচনৰ বিভিন্ন কলেজ সেইবিলাকেও আমাৰ যোগদান কৰিছিলে, আমি সেইধৰণে আহিছিলোঁ। কিন্তু কথা হৈছে কি, এওঁলোকে ভাবি নাচায় ধৰক আজিৰ যিটো জ্ঞানভিত্তিক সমাজ, সেই জ্ঞানভিত্তিক সমাজত মানে তথ্য, নতুন তথ্য এটা বা যিটো জ্ঞান, সেইটোৱে তোমাৰ মানে গোটেই দেশখনৰ মানে ভৱিষ্যত নিৰ্ভৰ কৰে। তাৰমানে আজিকালি আমি ধৰা নিউক্লিয়াৰ কাণ্ট্ৰি বুলি কওঁ, তাৰমানে তাৰ নিউক্লিয়াৰ নলেজটো থাকিব লাগিব। ঠিক তেনেকৈ আজি যিটো মানে ধৰা এতিয়া আমাৰ আমি কওঁ যে মানে নলেজটো, এইটোৱে সাধাৰণতে চেণ্টাৰ হৈ পৰিছে, ইয়াত আমাৰ ফাইনেন্স বা লেবাৰ এইবিলাকত বেছি পাৱাৰফুল হৈ গৈছে। তাৰমানে তুমি ধৰা এখন গাড়ী, এখন নতুন গাড়ী এখন, যেনিবা ধৰা মাৰুতি গাড়ী, তাত যদি তুমি নতুন মানে এটা হেৰি কৰিব পাৰা, নতুন তোমাৰ মানে তাত বেছি
কিবা কি উন্নত ধৰণৰ কিবা এটা যেনিবা তুমি দিব খুজিছা সেইটোও এটা নলেজ নহয় জানো আৰু তেতিয়া তোমাৰ গাড়ীখনৰ দামটো বাঢ়ি গ'ল বাঢ়ি গ'ল সেই সেই তাৰমানে আমি গোটেই আমাৰ তাৰমানে কি আমাৰ সংস্কৃতি তাৰপিছতে আমাৰ দেশৰ উন্নতি অৰ্থনীতিও আচলতে অৰ্থনীতিটো নিৰ্ভৰ কৰে তথ্য আৰু জ্ঞান তোমাৰ কিমান আছে আৰু সেই তথ্য আৰু জ্ঞান তুমি কিমান ব্যৱহাৰ কৰিছা সেইটোৱে আমাৰ নেশ্যনেল নলেজ কমিশ্যনেও সেইটো কৈছিলে কিন্তু আমি আচৰিতভাৱে অসমত আজিলৈকে এখন মানে পাব্লিক লাইব্ৰেৰীজ লেজিছলেশ্যন হোৱা নাই হোৱা নাই হয় 1964 1964 চন হয় গ্ৰন্থাগাৰ পিতাম ৰংগনাথ তেওঁ এখন এই এক্টৰ কথালৈ বৰ লাগিছিলে লাগিছিল যথেষ্ট গুৰুত্ব দিছিলে তাৰ পিছত কিন্তু দুখৰ কথা এতিয়ালৈ এখনো হোৱা নাই আপুনি খুব এই কথাটোত লাগি আছে কওকচোন কেনেকুৱা পৰ্যায়ত আছে বা কি হয় তাৰমানে 1964 ৰংগনাথনে যিখন দিছিলে মানে বিল ড্ৰাফ্ট বিল সেইখন তেওঁ কৰিছিলে অন্ধ্ৰপ্ৰদেশ আৰু তামিলনাডুৰ যিখন আছিল সেইখন 48 তামিলনাডুত কৰিছিল প্ৰথম মানে ভাৰতৰ ভিতৰত সেই তেতিয়াৰ যিটো অৱস্থা অসমৰ যে অকণমান পৰিৱৰ্তন হৈছিলে সেই কথাটো তেওঁ নাজানিলে গতিকে তেওঁ প্ৰত্যেক ডিষ্ট্ৰিক্ট মানে ডিষ্ট্ৰিক্টবিলাকত মানে ইণ্ডিপেণ্ডেণ্ট লাইব্ৰেৰী অথৰিটি কৰিলে আমাৰ তেতিয়া ইতিমধ্যে আমাৰ গুৱাহাটীত ইতিমধ্যে আমাৰ 1952-57 যিটো প্ৰথম বাৰ্ষিক মানে কেন্দ্ৰীয় চৰকাৰৰ মানে 5-year প্লেনছ তাৰ অধীনত আমাৰ চৰকাৰী পুথিভঁৰালবিলাক আৰম্ভ হ'ল 1954 প্ৰথম ষ্টেট চেণ্ট্ৰেল লাইব্ৰেৰী শ্বিলঙত হৈছে তাৰপিছতে গুৱাহাটীত হৈছে 1955 সেইটো প্ৰথমতে আৰম্ভ কৰিছিলে নবীন চন্দ্ৰ বৰদলৈ হল তাতে আৰম্ভ কৰিলে তাৰপিছত 59-60 নিজৰ ঠাইলৈ আহিল তেনেকৈ ডিষ্ট্ৰিক্টবিলাকত হ'ল সেইটো সম্পূৰ্ণভাৱে গভৰ্ণমেণ্ট স্পনচাৰ্ড এতিয়া আমাৰ যিখন আমাৰ ৰংগনাথনে দিলে তাত মানে গভৰ্ণমেণ্ট স্পনচাৰ্ড লাইব্ৰেৰীবিলাকৰ বিষয়ে একো নাথাকিলে হা গতিকে এওঁলোকে আপত্তি কৰিলে যে আমি চৰকাৰী চাকৰিয়াল হৈ আছোঁ ডিষ্ট্ৰিক্ট লাইব্ৰেৰীবিলাকে যে আমি আকৌ মানে ইণ্ডিপেণ্ডেণ্ট ডিষ্ট্ৰিক্ট অথৰিটিৰ আণ্ডাৰলৈ নাযাওঁ দ্বিতীয় কথা হৈছে কি গোটেই যিখিনি খৰচ হ'ব একখন কৰিলে সেই খৰচখিনি অসম চৰকাৰে বহন কৰিব লাগিব আৰু সেইটো ক্ষমতা সেই সময়ত নাছিলে যদিও দেৱকান্ত বৰুৱা সেইখন সময়ত এডুকেশ্যন মিনিষ্টাৰ আছিল তেওঁ খুব লাগিছিল কিন্তু যিহেতু অসম চৰকাৰে ইমানখিনি টকা দিব নোৱাৰে সেইকাৰণে সেইখন নহ'ল কিন্তু এতিয়া আমি শেষত এতিয়া 2002 বিমল হাজৰিকা যেতিয়া তেওঁ সঞ্চালক আছিলে তেখেত অৱশ্যে ACSৰ ফালৰ পৰা সঞ্চালক আছিল আমাৰ লাইব্ৰেৰী ছাৰ্ভিচৰ তেওঁ এখন কমিটি কৰি দিলে চৰকাৰৰ ফালৰ পৰা এখন কমিটি কৰি দিলে তেওঁৰ মানে ইনিচিয়েটিভতে আৰু সেই কমিটিখনে আমি 2006 প্ৰথমতে দিলোঁ তাৰপিছত 2008 ফাইনেন্সিয়েল ষ্টেটমেণ্টেৰে আমি চৰকাৰক সেইখন দিলোঁ কিন্তু নিভা আচৰিত হ'ব কোনো মানুহেই মানে সেই পাব্লিক লাইব্ৰেৰীৰ যে এটা নেটৱৰ্ক হ'ব লাগে তাৰমানে অকল যে টাউনতে আমাৰ লাইব্ৰেৰীটো মানে কনফাইন হৈ থাকিব নালাগে গাঁৱে ভূঁৱে থাকিব লাগে গাঁৱে ভূঁৱে এতিয়া কি হৈছে আগতে ছাত্ৰ সন্মিলনে কৰোঁ এইটো 1930-40 ছাত্ৰ সন্মিলনে গাঁৱে গাঁৱে পুথিভঁৰাল মানে স্থাপন কৰিছিলে আৰু সেই পুথিভঁৰালৰ কিছুমান এতিয়াও আছে কিন্তু কিছুমান এতিয়া মানে বন্ধ হৈ গৈছে আৰু বন্ধই নহয় খুব বেয়া হিচাপে ব্যৱহাৰ হৈছে গতিকে তেওঁলোকক আমি এতিয়া ৰেগুলাৰ ফাণ্ড এটা দিব লাগে ৰেগুলাৰ ফাণ্ড এটা আৰু কেনেকৈ চলিব এই গোটেইখিনিতো মানে হ'ব লাগে যে নেটৱৰ্ক অফ পাব্লিক লাইব্ৰেৰীজ মানে গাঁৱে ভূঞে চহৰে নগৰে হ'ব লাগে আৰু সেইটো কাৰণে আমাৰ পাব্লিক লাইব্ৰেৰীজ এক্ট এখন লাগে আমি এখন পাব্লিক লাইব্ৰেৰীজ এণ্ড ইনফৰ্মেশ্যন ছাৰ্ভিচ বিল 2008 এখন আমি চৰকাৰক দিছোঁ কিন্তু সুখৰ বিষয় ইমান দিনৰ পিছত যিগৰাকী আমাৰ গুৱাহাটী ইষ্টৰ মেম্বাৰ সিদ্ধাৰ্থ বচ্চাজীয় তেখেতে কৈছে যে এইটো ইমান দিনে হোৱা নাই গতিকে মই চেষ্টা কৰিম আৰু আনহাতে আমি কমিশ্যনাৰ তেখেত প্ৰীতম শইকীয়া তেখেতেও মানে যথেষ্ট মানে আশা দিছে যে আমি এইটো বিষয়ে ল'ম আমি ভাবিছোঁ এই চৰকাৰৰ দিনত এইটো হ'ব বুলি পেলাই ভাবি আছোঁ আৰু যদি হ'লে তেতিয়াহ'লে গাঁৱে ভূঞে নেটৱৰ্ক অফ লাইব্ৰেৰীজ হ'ব আৰু সেইবিলাক জীয়াই থাকিব পাৰ্মানেণ্টলি জীয়াই থাকিব আৰু চহৰতো ধৰক আমি দিল্লীত এটা পাব্লিক লাইব্ৰেৰী নহয় বেলেগ বেলেগ বিভিন্ন ঠাইত বেলেগ বেলেগ পাব্লিক লাইব্ৰেৰী আছে তাৰে ব্ৰাঞ্চ হিচাপে এতিয়া গুৱাহাটীটো আচলতে থাকিব লাগে গুৱাহাটীত এটা ব্ৰাঞ্চ আছে দিছপুৰত
কিন্তু সেইটো আৰু মানে অৱস্থা নোহোৱা হৈ আছে আৰু বাকী আমাৰ ইয়াত বহুত ব্ৰাঞ্চ লাইব্ৰেৰী হ'ব লাগে ডিষ্ট্ৰিক্ট লাইব্ৰেৰীৰ অধীনত নতুবা তোমাৰ ৰুৰেল কি বুলি কয় যে ভ্ৰাম্যমান লাইব্ৰেৰী কয় তাৰমানে চলন্ত লাইব্ৰেৰী এই চলন্ত লাইব্ৰেৰীৰ জৰিয়তেও এই কামটো কৰিব পাৰে সেইটো প্ৰথমতে কৰিছিলে প্ৰথম যেতিয়া 1954-55 ল'লে চৰকাৰে তেতিয়া তেনেকুৱা চলন্ত লাইব্ৰেৰী আছিল কিন্তু এতিয়া সেইবিলাকৰ চিনচাপ নোহোৱা হৈ গৈছে তাৰমানে মানুহবিলাক বেছি মেটেৰিয়েলিষ্টিক হৈ পৰিছে কিন্তু প্ৰকৃততে যিমানেই মেটেৰিয়েলিষ্টিক নোহোৱা তোমাক জ্ঞান লাগিবই জ্ঞান নহ'লে তুমি কেতিয়াও আগবাঢ়িব নোৱাৰা বিশেষকৈ আজি যিটো নলেজ বেছ ছ'চাইটি হৈছে তুমি নলেজ বেছ ছ'চাইটি হ'লে তুমি নলেজক নলেজটো মানে কেনেকৈ তুমি বঢ়াব লাগিব আৰু নলেজটো বঢ়াবলৈ হ'লে তুমি আকৌ পুৰণা যিখিনি নলেজ আছে সেইখিনি ব্যৱহাৰ কৰিব লাগিব সেইখিনি ব্যৱহাৰ কৰিয়েহে তুমি নতুনকৈ নলেজ পাবা সেই বস্তুটো আমাৰ হোৱা নাই আৰু আমাৰ আজিলৈকে সেই বস্তুটো অনুধাৱন কৰিব পৰা নাই সেইটোৱেই ডাঙৰ কথা হয় সেইটোৱেই আমি অতীতক জানিবলৈ গ্ৰন্থ লাগিব গ্ৰন্থ লাগিবৰ কাৰণে গ্ৰন্থকাৰ লাগিব এইটো যে ইমান মৌলিক উপাদান মানুহৰ জীৱনত মই এইটো কথা আমি যদি সকলোৱে ভাবি চাওঁ এইটো আচৰিত ধৰণৰ কথা যে আমাৰ গ্ৰন্থাগাৰ ইমান কম কিয় আমাৰ ঠায়ে ঠায়ে গ্ৰন্থাগাৰ কিমান দূৰলৈ আমি যাব লগা হয় আচলতে সভ্যতাৰ আচলতে মাপকাঠি প্ৰকৃততে গ্ৰন্থ কাৰণ গ্ৰন্থই তুমি কি জানিছা ইমান দিনে সেইটো লিপিবদ্ধ কৰি ৰাখিছে গ্ৰন্থটো যি আকাৰেই নহওক ইলেক্ট্ৰনিক মিডিয়ামেই হওক বা আমাৰ প্ৰিণ্টেড মেটেৰিয়েলেই হওক কিন্তু সেইটো লিপিবদ্ধ কৰি ৰাখিছে গতিকে আমাৰ সভ্যতাৰ মাপকাঠি গ্ৰন্থ আৰু সেই কথাকে আমি বিবেচনা কৰিব পৰা নোৱাৰোঁ ৰাজহুৱাভাৱে দুই এজনে এতিয়াও খুব মানে অনুভৱ কৰিছে যে আমাৰ এইটো অভাৱ হৈ আছে কিন্তু সেই অভাৱটো আমাৰ সৰ্বসাধাৰণে অনুভৱ কৰিব পৰা নাই আৰু চৰকাৰেও অনুভৱ কৰিব পৰা নাই সেই কথাটোৱে আটাইতকৈ দুখৰ বিষয় দুৰ্ভাগ্য আৰু দুখৰ বিষয় হয় বাইদেউ এই বিষয়ে আমি কথা পাতিম গতিকে আমি আজিলৈ অকণমান সামৰো নিশ্চয়